কামৰূপ আবকাৰী বিভাগৰ বৃহৎ সুৰা ব্যৱসায়ৰ বিৰুদ্ধে বৃহৎ অভিযান। ৰাজ্যত অবৈধ সুৰাৰ ঘাটি উচ্ছেদৰ বাবে যোৱা আৰক্ষী জোৱানক হত্যাৰ পিছত পুনৰ কামৰূপ বংশৰত উগ্ৰমূৰ্তি অসাধু ব্যৱসায়ী। কামৰূপ আবকাৰী বিষয়া সহিতে অভিযান চলাবলৈ যোৱা দলক আক্ৰমণ কৰিবলৈ উদ্যত বৃহৎ সুৰা ব্যৱসায়ী গেঙৰ বংশৰ বৰবৈদ্যত অভিযান চলাবলৈ যোৱা আবকাৰী অভিযানকাৰী দলক সুৰা মাফিয়াই ভীতিগ্ৰস্ত কৰি পলুৱাই পঠালে সুৰা মাফিয়া অপু বড়োক। দলে দলে লোক সমবেত হৈ প্ৰাণে মৰাৰ চেষ্টা অভিযানকাৰী আবকাৰী দলক। কোনোমতে প্ৰাণ বচাই কামৰূপ আবকাৰী বিষয়াৰ দলৰ পলায়ন। অৱশ্যে ততাতৈয়াকৈ অভিযান চলাই বিলাতী সুৰা চাপন কাৰ্টন আৰু বিয়েৰ চাৰি কাৰ্টন জব্দ কৰে আবকাৰী বিষয়াৰ দলে। এই বৃহৎ সুৰাৰ আনুমানিক মূল্য 3,00,000 টকা অপু বড়ো নামৰ লোকজনৰ ঘৰত অভিযান চলাই জব্দ কৰে বৃহৎ। কিন্তু আবকাৰী আৰক্ষীক ভীতিগ্ৰস্ত কৰি নাটকীয় কৌশলেৰে পলায়ন কৰে সুৰা মাফিয়া অপু বড়োৱে। অপু বড়োৰ বিৰুদ্ধে আবকাৰী বিভাগে 15/2020 এক গোচৰ ৰুজু কৰাৰ উপৰিও শুৱালকুছি থানাতো এক নিজাববীয়া গোচৰ ৰুজু কৰিছে আবকাৰী বিভাগে। ইফালে আবকাৰী বিষয়াৰ দলে জব্দ কৰা বৃহৎ সংখ্যক সুৰাৰ আধা নাইকিয়া হ'ল গুদামৰ পৰা। আৰক্ষীৰ সহায় অবিহনে স্পৰ্শকাতৰ এলেকাত মজ্জাসাহ কৰি অভিযান চলোৱাৰ আঁৰত কামৰূপ আবকাৰী আছে নেকি গোপন অংক? কিয় আৰক্ষী অৰ্ধসামৰিক বাহিনী অবিহনে আবকাৰী বিভাগে অভিযান চলাই নিৰীহ জোৱানক মৃত্যুৰ মুখলৈ ঠেলি দিয়ে বিষয়াসকলে? ইয়াৰ সমুচিত উত্তৰ দিব পাৰিবনে আবকাৰী মন্ত্ৰীয়ে? অজিত চমুৱাৰ ৰিপৰ্ট, অপৰূপা টিভি। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। প্ৰথম পুৰস্কাৰ 15,000 টকা, দ্বিতীয় পুৰস্কাৰ 10,000 টকা, তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু নিচুকনি পুৰস্কাৰ 1,000 টকা ধাৰ্য কৰা হৈছে। এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব। এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত, নৃত্য, অভিনয়, কৌতুক আদি উপলব্ধ হ'ব। প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব। প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব। প্ৰচাৰৰ উপযোগী ভিডিঅ' অপূৰ্বা টিভিত প্ৰচাৰ কৰা। প্ৰতিযোগিতাখনৰ ফলাফল অপূৰ্বা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব। বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব। প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব। এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে। আৰু অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ।